নমস্কার, নিউজ 18 অসম নর্থ ইস্টর এই বিশেষ সম্প্রচারলৈ মই রাজু বৰুৱাই আপোনালোকক স্বাগতম জনাইছো আর দিবলৈ ওলাইছো এটা উদ্বেগজনক খবর। অসমৰ সাহৰ বাবে এটা উদ্বেগজনক খবর। অসমৰ সাহৰ এতিয়া ৰপ্তানি হ্ৰাস পাইছে। অসমৰ যি চাহক লৈ আমি গৌৰৱ কৰোঁ, সেই গৌৰৱ কৰা চাহৰ উদ্বেগজনকভাৱে হ্ৰাস পাইছে ৰপ্তানি। এই ৰপ্তানি হ্ৰাস পোৱা খবৰটো কোকৰাঝাৰৰ সাংসদ নৱ কুমাৰ শৰণীয়াই লোকসভাত উত্থাপন কৰা এটা প্ৰশ্নৰ উত্তৰত আহি পৰিছে। নৱ কুমাৰ শৰণীয়াই সোধা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী অনুপ্ৰিয়া পেটেলে যি উত্তৰ দিছে, সেই উত্তৰত আই চি ডি যি আমিনগাঁও আছে, সেই আই চি ডি আমিনগাঁৱৰ পৰা চাহৰ যিখিনি ৰপ্তানি পূৰ্বতে হয় সেই ৰপ্তানি বহু পৰিমাণে হ্ৰাস পোৱা দেখা গৈছে। সেই ৰপ্তানিৰ যদি আমি হিচাপ চাওঁ তেনেহ'লে ৰপ্তানিৰ হিচাপত 2018-19 বৰ্ষত 15,570 কিলোগ্ৰাম চাহৰ ৰপ্তানি হৈছিল। তাৰ পৰিৱৰ্তে 2022 আৰু 23-ত সেই ৰপ্তানি হ্ৰাস পাইছে। 15,570 আছিলে 2018-19 আৰু সেই ৰপ্তানি 2022-23 হ্ৰাস পাই 9,275 কিলোগ্ৰামলৈ কমি আহিছে। আমি যদি এই গোটেই তথ্যটো চাওঁ তেনেহ'লে বিভিন্ন ৰাষ্ট্ৰ আছে, যিসমূহ ৰাষ্ট্ৰ চীন হওক, জাপান হওক, ইউ কে হওক, ইউ এ ই হওক, এইসমূহ ৰাষ্ট্ৰলৈ পূৰ্বতে যি হিচাপত অসমৰ পৰা চাহ গৈ আছিল সেই হিচাপত এতিয়া অসমৰ চাহ নোযোৱা হৈছে। সেই হিচাপটোত যদি আমি চাওঁ তেনেহ'লে সেই হিচাপত দেখা যায় যে 20খন দেশলৈ অসমৰ চাহৰ ৰপ্তানি আছে। এই 20খন দেশৰ ভিতৰত যদি আমি ইতিমধ্যেই কৈছোঁ যে এইসমূহ ৰাষ্ট্ৰ আছিলে, তাৰ ভিতৰতে চাহৰ ৰপ্তানি ইতিমধ্যেই বন্ধ হৈছে জাপান আৰু চীনৰ দৰে ৰাষ্ট্ৰলৈ। ইয়াৰ পৰিৱৰ্তে হ্ৰাস পাইছে ৰপ্তানি বহু পৰিমাণে ইউ এ ই, চৌদি আৰৱ, আয়াৰলেণ্ড আদি দেশলৈ। ঠিক একেদৰে বহু পৰিমাণে এই যি ৰপ্তানি আছিল, বিশেষকৈ ইউ কে চবতকৈ সৰ্বাধিক ৰপ্তানি অসমৰ চাহৰ কৰিছিল। ইউ কেৰ যদি চাহৰ ৰপ্তানি চোৱা যায় তেনেহ'লে ইউ কেৰ চাহৰ ৰপ্তানি আছিল 2018 বৰ্ষত 5,426 কিলোগ্ৰাম। ইয়াৰ পৰিৱৰ্তে 2022-23 ইউ কে বা এই সময়ছোৱাত, অৰ্থাৎ এই সময়ছোৱাত যদি ইউ কেৰ ৰপ্তানিৰ হিচাপ চোৱা যায়, মই ইতিমধ্যে কৈছোঁ যে 5,426 কেজি চাহপাত পূৰ্বতে 2018-ত ক্ৰয় কৰিছিল ইউ কে। কিন্তু এতিয়া বৰ্তমান সময়ছোৱাত ইউ কেলৈ যি চাহৰ ৰপ্তানি হৈছে সেই ৰপ্তানি হ্ৰাস পাই হৈছেগৈ 4,690 কেজি। সামগ্ৰিকভাৱে যদি এই 20খন দেশলৈ অসমৰ চাহৰ যি ৰপ্তানি আছে সেই অসমৰ চাহৰ ৰপ্তানিৰ গোটেই হিচাপটো চোৱা যায়, 5টা বছৰত এই চাহৰ ৰপ্তানি হ্ৰাস পাইছে 6,295 কিলোগ্ৰাম। এই ৰপ্তানি আচলতে কি কাৰণত কমিছে, অসমৰ চাহৰ যি উদ্বেগজনক ৰপ্তানি হ্ৰাস পাইছে, বিশ্বৰ বজাৰত ক'ৰবাত অসমৰ চাহৰ চাহিদা হ্ৰাস পাইছে নেকি, কি কাৰণত এই ৰপ্তানি এতিয়া অসমে পূৰ্বত যেনেধৰণে কৰি আছিল সেই পূৰ্বতকৈ কৰা ৰপ্তানিৰ তুলনাত এতিয়া সামগ্ৰিকভাৱে হ্ৰাস পালে, এই যি তথ্য নৱ কুমাৰ শৰণীয়াই বিচাৰিছিল সংসদত, সংসদৰ মজিয়াত অনুপ্ৰিয়া পেটেলে যি উত্তৰ দিলে তাৰ উত্তৰত অৱশ্যে এই কথা স্পষ্ট নহ'ল যে অসমৰ চাহৰ ৰপ্তানি কিয় বাহিৰত হ্ৰাস পাইছে। হয়তো ক'ৰবাত ফাৰ্টিলাইজাৰৰ কথা হ'ব পাৰে যে সৰ্বাধিক যদি সাৰ প্ৰয়োগৰ বাবে, এনেদৰে ৰাসায়নিক সাৰ প্ৰয়োগৰ বাবে এই চাহিদা হ্ৰাস পাইছে নেকি, বা অন্যান্য কিবা কাৰণ হৈছে নেকি, নে সেই দেশসমূহে যিসমূহ দেশে অসমৰ চাহ তেওঁলোকে আমদানি কৰিছিল, অসমে সেই চাহ ৰপ্তানি কৰিছিল, সেই দেশসমূহে ক'ৰবাত তেওঁলোকে নিজেই স্বাৱলম্বী হৈছে নেকি, তেওঁলোক স্বনিৰ্ভৰ হৈছে নেকি নিজ চাহৰ ক্ষেত্ৰত, এই প্ৰশ্নসমূহৰ উত্তৰ স্বাভাৱিকতেই নিশ্চয়কৈ চাহৰ উদ্যোগটোৰ সৈতে বা চাহৰ ব্যৱসায়ৰ সৈতে যিসকল জড়িত হৈ আছে সেইসকলে দিব পাৰিব। কিন্তু অসমৰ চাহৰ যি ৰপ্তানি আছিল সেই ৰপ্তানি উদ্বেগজনকভাৱে হ্ৰাস পোৱাৰ খবৰটো আমি আপোনালোকক দিব দিলোঁ। আৰু ইয়াৰ লগতে আমি ক'বও বিচাৰিম যে অসমৰ চাহৰ ক্ষেত্ৰত, অসমৰ চাহৰ যি ৰপ্তানি, সেই ৰপ্তানিৰ যি তালিকা, আমি সেই তালিকা সম্পৰ্কে আপোনালোকৰ সৈতে যিহেতু কথা পাতি আছোঁ, গোটেই বিষয়টো যিহেতু আমি আলোচনাৰ মাজলৈ লৈ আহিছোঁ, ইয়াত যদি চোৱা যায় তেনেহ'লে কানাডাৰ নিচিনা দেশ, কানাডাৰ যিটো পূৰ্বতে তেওঁলোকৰ ফিগাৰ আছিল, তেওঁলোকে 2000
2018-19ত 229,000 কেজি চাহ অসমৰ পৰা ৰপ্তানি হৈছিল কানাডালৈ। ইয়াৰ পৰিৱৰ্তে যদি আমি বৰ্তমান সময়ছোৱাত চাওঁ 2022-23ত তেনেহ'লে কানাডাৰ নিচিনা দেশ এখনে অসমৰ পৰা মাত্ৰ 47,000 কেজিহে চাহপাত এতিয়া তেওঁলোকে আমদানি কৰিছে। ঠিক একেদৰে যদি আমি চাওঁ তেনেহ'লে ইণ্ডোনেছিয়াত আগতে নাছিলে বাৰু, কিন্তু জাপানে 215,000 কেজি 2018-19 বৰ্ষত যদি চাওঁ জাপানে আমদানি কৰিছিল অসমৰ পৰা 215,000 কেজি চাহপাত। সেই 2019-20ত সেই পৰিমাণ গৈ 424,000 কেজি হৈছিল। 2020-21ত হ'লগৈ সেই পৰিমাণ হ্ৰাস পাই আহিল 60,000 কেজিলৈ। তাৰ পৰৱৰ্তী 2021-22ত হ'ল 66,000 কেজি। আৰু বৰ্তমান জাপানে কিন্তু অসমৰ পৰা কোনো চাহপাত তেওঁলোকে লৈ যোৱা নাই। অসমৰ পৰা 2022-23 বৰ্ষৰ এই হিচাপটো যদি চাওঁ তেনেহ'লে জাপানলৈ চাহপাত যোৱা নাই। ঠিক একেদৰে যদি আমি আন এটা হিচাপ চাওঁ যে পোলেণ্ডলৈ 402,000 কেজি 2018-19 বৰ্ষত গৈছিল আৰু বৰ্তমান পোলেণ্ডলৈ অৱশ্যে বৃদ্ধি পাইছে, 569,000 কেজি পোলেণ্ডলৈ ৰপ্তানি হৈছে অসমৰ পৰা। ঠিক একেদৰে যদি আমি আন এখন দেশ চাওঁ যে সেই দেশখনে আয়াৰলেণ্ডে 2018-19 বৰ্ষত যদি আমি চাওঁ আয়াৰলেণ্ডে 900,000 কেজি চাহপাত তেওঁলোকে আমদানি অসমৰ পৰা কৰিছিল আৰু সেই আয়াৰলেণ্ডে কিন্তু বৰ্তমান অসমৰ পৰা 875 অৰ্থাৎ 900,000 কেজি পূৰ্বতে ক্ৰয় কৰিছিল আৰু এতিয়া বৰ্তমান তেওঁলোকে 875,000 কেজি আটাইতকৈ বেছি। অৱশ্যে সেই হিচাপটো যথেষ্ট এই আয়াৰলেণ্ডৰ যথেষ্ট বেছি আছে, ইউকেৰ সৰ্বাধিক। আমি ইতিমধ্যে ইউকেৰ হিচাপটো কৈছোঁ, কিন্তু উদ্বেগজনকভাৱে 6,295,000 কেজি চাহপাত পূৰ্বতে যিটো 2018-19 বৰ্ষত যি হিচাপ আছিলে সেই হিচাপতকৈ কিন্তু এতিয়া কমকৈ অসমৰ পৰা ৰপ্তানি হৈছে চাহপাত। অসমৰ পৰা চাহৰ যি ৰপ্তানিৰ হিচাপটো আমি ইমান সময় দিবলৈ চেষ্টা কৰিছোঁ, সেই প্ৰশ্ন সংসদত উত্থাপন কৰিছিল কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়া আৰু তাৰ উত্তৰ দিছিল অনুপ্ৰিয়া পেটেলে। আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ আপোনালোকৰ সৈতে এই গোটেই বিষয়টো আকৌ এবাৰ লৈ আহিম। অসমৰ চাহ ব্যৱসায়ৰ সৈতে যিসকল জড়িত হৈ আছে তেওঁলোকে এই গোটেই বিষয়টোত তেওঁলোকৰ মতামত কি, তেওঁলোকে কি ক'ব বিচাৰে, আচলতে ইয়াৰ বিশ্লেষণ তেওঁলোকে কেনেধৰণে লৈ আহে সেই সম্পৰ্কে আপোনালোকক জনাম। এতিয়া বিদায় লৈছোঁ।